হয় আজি কেইদিনমানৰ পৰা আমাৰ গোটেই অল অসমত সোপা ধৰা বুলি মানুহ ওলাইছে বুলি গোটেই অসমত বাতৰি ওলাইছে। চ' সেইটো কাৰণে আমাৰ গোটেই অসমৰ ৰাইজে বিশেষকৈ গাঁৱৰ অঞ্চলত বেছি মানুহৰ জনসাধাৰণৰ বেছি ভয় খোৱা হৈছে আৰু এটা অশান্তিকৰ পৰিৱেশ সৃষ্টি হৈছে। চ' সেইটো কাৰণে মই আপোনালোকৰ দ্বাৰা আমাৰ সমূহ টেঙাখাটবাসীক অনুৰোধ জনাইছোঁ যে এতিয়ালৈকে সোপা ধৰা ওলাইছে বুলি ক'লেও কোনো অসমৰ কোনো এটা জেগাতে সোপা ধৰাৰ এগেইনষ্টত তেনেকৈ মানুহ প্ৰমাণ পোৱা নাই আৰু কোনোবা তেনেকৈ কোনো বাচ্চা চাচ্চা বা তেনেকৈ লৈ যোৱা হোৱা নাই। সেয়ে আপোনালোকে বেছি এইবোৰ কথাবোৰ লৈ মেলি অশান্তিকৰ পৰিৱেশ সৃষ্টি কৰিব নালাগে আৰু বেছি ভয় খাব নালাগে। আৰু আপোনালোকে যদি কোনো ধৰণৰ তেনেকৈ সোপা ধৰা মানুহ ধৰিছে বুলি ভাবে তেতিয়াহ'লে লগে লগে আমাৰ পুলিচক খবৰ দিব যাতে যে আপোনালোকে আইনটো হাতত তুলি নল'ব। এই ঘটনাটো যাতে যে আমাৰ আগতে অসমৰ এটা কলা অধ্যায় এটা হৈছিলে যাতে কাৰ্বি আংলঙত এনেকৈ সোপা ধৰা বোলে দুজন অসমীয়া মানুহ মাৰে আমাৰ গোটেই অসমখন লজ্জিত কৰিছিলে, সেইটো যে আকৌ পুনৰাবৃত্তি নঘটে। সেয়ে আপোনালোকক ইয়াৰ পৰা অনুৰোধ জনাইছোঁ যে কোনো ধৰণৰ অচিনাকি মানুহ ৰাস্তাই ঘাটে পালেও যাতে যে সোনকালে পুলিচক খবৰ দিয়ে, অন্যথাই কিছুমান মানুহে এইটো সোপা ধৰা বুলি ভাবি মেলি তেওঁক মাৰপিট কৰি মেলি একেবাৰে মাৰি পেলাই দিব পাৰে। সেয়ে আপোনালোকৰ ওচৰত অনুৰোধ জনাওঁ। মানে আমাৰ টেঙাখাটৰ পুলিচ কণ্ট্ৰলৰ পুলিচ থানাৰ এটা নম্বৰ এটা দি দিছোঁ। নম্বৰটো হৈছে 6026901277। যদি কোনো ধৰণৰ তেনেকুৱা মানুহে গম পায় যে ক'ৰবাত সোপা ধৰা মানুহ ধৰিছে বা তেনেকুৱা ধৰণৰ সন্দেহযুক্ত মানুহ ঘূৰি ফুৰি আছে বুলি ভাবে লগালগে আমাক ফোন কৰি জনাই দিব লাগে। আজিকালি বিশেষকৈ কিছুমান অকণমান মানে পাগল টাইপৰ মানুহে য'তে ত'তে ঘূৰি ফুৰি থাকে, তাকে মানুহে সোপা ধৰা বুলি কথা উলিয়াই মেলি মানুহ মাৰপিট কৰি মানুহ একদম মাৰি দিয়াৰ তেনেকুৱা ঘটনা পৰ্যন্ত হৈ গৈছে। যাতে যে এনেকুৱা ঘটনাৰ পৰা আঁতৰি থাকে আৰু নিজকে বচাই ৰাখে। হয় আজি কেইদিনমানৰ পৰা আমাৰ গোটেই অল অসমত সোপা ধৰা বুলি মানুহ ওলাইছে বুলি গোটেই অসমত বাতৰি ওলাইছে। চ' সেইটো কাৰণে আমাৰ গোটেই অসমৰ ৰাইজে বিশেষকৈ গাঁৱৰ অঞ্চলত বেছি মানুহৰ জনসাধাৰণৰ বেছি ভয় খোৱা হৈছে আৰু এটা অশান্তিকৰ পৰিৱেশ সৃষ্টি হৈছে। চ' সেইটো কাৰণে মই আপোনালোকৰ দ্বাৰা আমাৰ সমূহ টেঙাখাটবাসীক অনুৰোধ জনাইছোঁ যে এতিয়ালৈকে সোপা ধৰা ওলাইছে বুলি ক'লেও কোনো অসমৰ কোনো এটা জেগাতে সোপা ধৰাৰ এগেইনষ্টত তেনেকৈ মানুহ প্ৰমাণ পোৱা নাই আৰু কোনোবা তেনেকৈ কোনো বাচ্চা চাচ্চা বা তেনেকৈ লৈ যোৱা হোৱা নাই। সেয়ে আপোনালোকে বেছি এইবোৰ কথাবোৰ লৈ মেলি অশান্তিকৰ পৰিৱেশ সৃষ্টি কৰিব নালাগে আৰু বেছি ভয় খাব নালাগে। আৰু আপোনালোকে যদি কোনো ধৰণৰ তেনেকৈ সোপা ধৰা মানুহ ধৰিছে বুলি ভাবে তেতিয়াহ'লে লগে লগে আমাৰ পুলিচক খবৰ দিব যাতে যে আপোনালোকে আইনটো হাতত তুলি নল'ব। এই ঘটনাটো যাতে যে আমাৰ আগতে অসমৰ এটা কলা অধ্যায় এটা হৈছিলে যাতে কাৰ্বি আংলঙত এনেকৈ সোপা ধৰা বোলে দুজন অসমীয়া মানুহ মাৰে আমাৰ গোটেই অসমখন লজ্জিত কৰিছিলে, সেইটো যে আকৌ পুনৰাবৃত্তি নঘটে। সেয়ে আপোনালোকক ইয়াৰ পৰা অনুৰোধ জনাইছোঁ যে কোনো ধৰণৰ অচিনাকি মানুহ ৰাস্তাই ঘাটে পালেও যাতে যে সোনকালে পুলিচক খবৰ দিয়ে, অন্যথাই কিছুমান মানুহে এইটো সোপা ধৰা বুলি ভাবি মেলি তেওঁক মাৰপিট কৰি মেলি একেবাৰে মাৰি পেলাই দিব পাৰে। সেয়ে আপোনালোকৰ ওচৰত অনুৰোধ জনাওঁ। মানে আমাৰ টেঙাখাটৰ পুলিচ কণ্ট্ৰলৰ পুলিচ থানাৰ এটা নম্বৰ এটা দি দিছোঁ। নম্বৰটো হৈছে 6026901277। যদি কোনো ধৰণৰ তেনেকুৱা মানুহে গম পায় যে ক'ৰবাত সোপা ধৰা মানুহ ধৰিছে বা তেনেকুৱা ধৰণৰ সন্দেহযুক্ত মানুহ ঘূৰি ফুৰি আছে বুলি ভাবে লগালগে আমাক ফোন কৰি জনাই দিব লাগে। আজিকালি বিশেষকৈ কিছুমান অকণমান মানে পাগল টাইপৰ মানুহে য'তে ত'তে ঘূৰি ফুৰি থাকে, তাকে মানুহে সোপা ধৰা বুলি কথা উলিয়াই মেলি মানুহ মাৰপিট কৰি মানুহ একদম মাৰি দিয়াৰ তেনেকুৱা ঘটনা পৰ্যন্ত হৈ গৈছে। যাতে যে এনেকুৱা ঘটনাৰ পৰা আঁতৰি থাকে আৰু নিজকে বচাই ৰাখে।